হাই ফ্ৰেণ্ড, হাই ফ্ৰেণ্ড, আজি নিউ ভিডিঅ'ৰ কাৰণে আমি ইয়াত সাজু হৈছোঁ। আজি ভিডিঅ'টো অকণমান হ'ব, আমি যেনেকৈ টিকটক বনাইছিলোঁ টিকটকৰ লাইনতে যাব, আৰু আপোনালোকে ভিডিঅ'টো চাই বহুত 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 ভাল পাব। আৰু মানে ভিডিঅ'টো আমি আজি হেৰিয়া আইলতা কাশ্যপৰ মেখেলা পিন্ধিলো ফটাফট গানটো বনাম ভিডিঅ'টো, তাকে ওলাইছো। আৰু বতৰটো বহুত বেয়া, বতৰৰ পৰিকুল পৰিস্থিতি, বৰষুণ দি আছে পুৰা, কি হব নাজানো। আৰু বৰষুণ দিয়ে আছে, এতিয়া চোতাল সাৰি দিম ফটাফট, চোতাল সাৰি দিম পট পট, মেখেলা পিন্ধি লওঁ ফটাফট, তাকে ওলাই মেলি ৰৈ আছো। কিন্তু বৰষুণৰ কাৰণে এতিয়া কি হব নাজানো। আৰু পিছৰ চোৱা, ৰ'ব, আপোনালোকক পিছৰখিনিও দেখুৱাই আছো দেই। আপোনালোক সকলোৱে কৈ থাকে নহয়, মনালিছাক দেখা নাই বহুত দিন, আপোনালোকে মনালিছা কিহত ব্যস্ত। আজি মনালিছা নতুন কিতাপত আমাৰ লগত কভাৰ চঙত আজি মনালিছাক লৈ লৈছো। মনালিছা আজি দেউতাক ওলাব, চ' ভাবিছো সকলোৱে আমাক মৰম দিব দেই। মনালিছা কিবা ক'লে কৈ দিয়া, বহুত দিন দেখা নাই, ভাল লাগিছে আজি। সকলো ব্যস্ত হৈ আছে ছুটীখন, ভিডিঅ'ৰ ছুটীখন এয়া সকলো ব্যস্ত। আজি আমাৰ লগত আহিছে কোন কোন, মই দেখুৱাই আছোঁ ৰ'ব আপোনালোক সকলোকে দেই। বৰষুণ দি আছে যে সেইকাৰণে অকণমান প্ৰব্লেম হৈছে। খৰলি আছে আমাৰ গেৰেলি, গেৰেলিও আহিছে নহয়, ইয়াত দেখুৱাই দিছোঁ দেৱ শৰ্মা। আজি দেৱ শৰ্মা একদম বহুত সৎ হৈ আহিছে। হাই দিদিয়া সকলোকে, ভালনে সকলোৰে? আমাৰ গানটো কেনেকুৱা হ'ব কৈ দিয়ে, তই লাইক কমেণ্ট শ্বেয়াৰ চব কৰিবা, কিন্তু দেই বেলেগ বেলেগকে কমেণ্ট দিব আৰু ঘণ্টাটো লৈ আহিবা, সাবস্ক্ৰাইব কৰিবা। মনালিছা এইটো দিছক দেখুৱাই দিছো সম্পূৰ্ণকে গেৰেলি। মনালিছা এয়া আজি বহুত দিনৰ মূৰত ফ্ৰী ফায়াৰৰ পৰা উঠি আহিছে দেই। ফ্ৰী ফায়াৰ নে কি আছিলে ভালকে নাজানো। আজি ফিলিংটো বেলেগ বেলেগ লাগিছে, পাই হয় না? আপোনালোকে একদম গাঁৱলীয়া ছোৱালী গতে লাগিছে, ভাল লাগিছে নিজকে। এয়া আমাৰ লগত হিৰকো আছে, হিৰকো কৰিছে আজি চংটো দফিন হয় সকলোকে। এয়া নেক্সট শ্বুটৰ কাৰণে আকৌ ওলাই মেলি ৰেডি হৈ ধুনীয়াকে আহি আছো। তাৰপিছত আমাৰ লগতে দেৱে বহুত সহায় কৰিছে দেই আমাক, এনেই ইমান কষ্ট কৰি মোক এনেই মাৰিছে কৰিছে, আজি আমাক বহুত কষ্ট কৰিছে দেৱবতে। আৰু ভাল লাগিছে এনেকে সহায় কৰাৰ কাৰণে, মোৰ ফালৰ পৰা বহুত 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 ধন্যবাদ। প্লিজ তোমালোকে মৰম দিবা, ভিডিঅ'টো লাইক কৰিবা, কমেন্ট কৰিবা। আজি একদম ইমান ডাৱৰীয়া বতৰ, গেলা বতৰ দেখিছাই নহয়, ইয়াত আমি আজি বহুত গেলা বতৰত ভিডিঅ' বনাবলৈ আহিছো, ভিডিঅ'টো বনাইছো। সকলোৱে যাতে আগৰ ভিডিঅ'টোৰ দৰে এইটোতো মৰম দিবা, মৰম দিবা বুলি আমি আশা কৰিলো। আশা বাদে আমি চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো দেই, বেয়া নাপালে। তাকে সেয়া নেক্সট শ্বুটৰ কাৰণে ওলাই আহি আছো, ৰ'ব দেখুৱাইছো সম্পূৰ্ণকে। আমি নিজকে দেখুৱাবলৈ অকণমান অসুবিধা হৈছে, আৰু ৰাস্তাটো বহুত বেয়া, বোকা, মানে মেখেলা দাঙি দাঙি আহিবলগীয়া হৈছে। চ' মানুহ ঘৰতে ওলাই আহিলোঁ আজি, নদীৰ পাৰত মানে অকণমান প্ৰব্লেম হৈছে, সেইকাৰণে মানুহ ঘৰতে কাপোৰ কানি পিন্ধি পেলাই খোজকাঢ়ি খোজকাঢ়ি আহি আছো। টিঙৰ কাৰণে আহিছোঁ, একচুৱেলি ফাৰ্ষ্ট শ্বটটো আমাৰ অলৰেডি হৈ গৈছেগে, ছেকেণ্ড শ্বটৰ কাৰণে আমাৰ ৰাইজে কষ্টিউম হেয়াৰ ষ্টাইল চব চেঞ্জ কৰি আহিছে। মই এনেই কষ্ট কৰি মৰিছো, মানে একোৰে একোটো নাহেই মোৰ, ঠিক আছে হ'ব, তই এতিয়া নামাতিবি মুখে। নেক্সট মই এওঁলোকক সকলোকে, ইমান বুক পুৰা বৰষুণ দিলে আজি চোতত একদম আহি পেলাই ভিতৰত সোমাই আছো, খুৰীদৈ মই দুয়োটাই একদম ভিতৰত, এনেকে ঘৰতাই ভাই ঘৰটাৰ ভিতৰতে সোমাই আছো, মিনতি গোটেইসোপা সোমাই আছো ইয়াৰ মুঠতে ঘৰটোৰ ভিতৰত আহি পেলাই। খুৰীদৈ কিবা ক'লে কৈ দিয়া, হাই আই, এই গানটো আপোনালোকে যোৱাবাৰ গানটোকে মৰম দিব বুলি আশা ৰাখি বহুত কেনেকে যাবলগীয়া হৈছে দেখিছে, আজি শ্বুটিং কৰিবলে বহুত কষ্ট হৈছে আমাৰ সকলোৱে। এটাকে উঠক, বহুত কষ্ট কৰিবলগীয়া হৈছে ভিডিঅ'টো বনাওঁতে, মেখেলা চাদৰ পিন্ধি এনেকে যাবলগীয়া হৈছে। হ'ব পৰিলে পক, ফুল পক দে, এতিয়া ফুল বুটলি মানে লাগে, বল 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 বল। মনালিছা একদম পুৰা হেৰি গৈ আছে, এজনী আমাৰ গেৰেলি গৈ আছে পুৰা ৰাস্তাটো, আজি বহুত কষ্ট হৈছে কৰিবলগীয়া হৈছে আজি ভিডিঅ'টো কৰিবলৈ। বৰষুণ দি দিলে, জিৰাবলৈ ৰ'বলৈ জেগা নাই, আহি পেলাই বহা এটা পালোহি, একৈ এনেকে হেৰি তামোল গছৰ শাকু পাৰ হৈ পেলাই এয়া আহিবলগীয়া হৈছে। এয়া আহি আছো আৰু, এতিয়া বৰষুণ যে কাঢ়িলে আকৌ শ্বুটিং আৰম্ভ কৰোগে, বাই, আকৌ লগ পাই আছো আপোনালোকক। এইকাৰণে মিউজিক হেৰি নাচিব, হেৰি জানো
সকলো ঘৰ অভিমুখী যাত্ৰা শ্বুটিং আমাৰ সম্পূৰ্ণ হ'ল। বহুত ভাল লাগিলে আজি দিন, তামাম এনজয় কৰিলোঁ মানে, বহুত এনজয় কৰিছোঁ, বহুত ভাল লাগিলে। খালি বহুত বৰষুণ, বৰষুণৰ কাৰণে অকণমান প্ৰব্লেম হ'ল, কিন্তু তেওঁ বুলি আমাৰ সম্পূৰ্ণ হ'ল বাৰু শ্বুটিংটো। এতিয়া আমি সকলো ঘৰ অভিমুখী যাত্ৰাৰে ঘৰ আহি আছোঁ। বাই বাই, সকলোৱে ভিডিঅ'টো চাব বুলি আমি আশা কৰিলোঁ। বাই।